हेलो गाइस সকলো প্ৰেছ দ্য লৰ্ড যিবিলাকে মোৰ ভিডিঅ' চাই আছে সকলোক মই মোৰ আজি এই মিনি ব্লগটোলৈ স্বাগতম। আৰু আপোনালোকে চাব পাৰে যে আজি আমাৰ যিহেতু ধাৰা উত্তোলন কৰা হৈছে আৰু ভিতৰত মানে নাচ গান চলি আছে, প্ৰশংসা কৰি আছে। আৰু মই এটা ব্লগ বনাম আৰু নাচ গান হৈছে সকলোখিনি আপোনালোকে চাব পাৰিব। আৰু আজি যিহেতু 1 তাৰিখত আমি ধাৰা উত্তোলন কৰা হয় আমাৰ আৰু প্ৰথমতে আমাৰ চাহটো মানে আজি দিনতে উত্তোলন কৰি দিছে। আজি দেবাৰ দিন যিহেতু দেবাৰ দিনৰ কাৰণে আজি দিনতে আৰু আমি একচুৱেলি ইয়াতে দিনত মানে আজি নতুন কৰা হৈছে আমাৰ নকোৱা একেলগতে চব আমাৰ প্ৰগ্ৰামবিলাক একেলগতে কৰা হৈছে। ঘৰতো আমি তাৰা উত্তোলন কৰি মানে ঘৰতো আমাৰ নিজৰ নিজৰ ঘৰতে এটা এটা তাৰা আমি লগাব লাগিব। প্ৰথমতে আমি গীটাৰতো লগাই দিলোঁ আৰু গধূলি ভিডিঅ'টো আপোনালোকে চাই থাকক। Thank you, Jesus. Hallelujah. Praise the Lord. ধন্যবাদ দিয়াছে আপনি আমার মাঝে উপস্থিত আছেন। Yes. Hallelujah. Thank you. আমি জীবনে এত উপস্থিত Hallelujah. Thank you, Jesus. Hallelujah. आगे पीछे नाच के दिखा जैन जैन तुम्हारा को मेरा यीशु नंबर 1 जैन जैन तुम्हारा को मेरा यीशु नंबर 1 এখানে নাই আছে এখানে নাচ করবে আৰু প্ৰাৰ্থনা কৰি আমি দুইটি গান ঈশ্বৰৰ ওপৰত বৰ্ষামি দিম। আমি সবাই প্ৰাৰ্থনা কৰিম। প্ৰথমে আমি নিজৰ মনবিলাক আমি বুজাই দিম ঈশ্বৰক আৰু সমৰ্পণ কৰিম আৰু প্ৰভু যীশু খ্ৰীষ্টৰ আমি জন্মদিন আমি ৱেলকাম কৰিম। আমাৰ জীৱনত আমি ঈশ্বৰক বুজাই দিম আৰু মন্দিৰ বনাম আৰু ঈশ্বৰক স্থান দিম। আমি সকলোৱে প্ৰাৰ্থনা কৰিম। Praise the Lord, praise the Lord, praise the Lord. Hallelujah. Hallelujah. ধন্যবাদ ধন্যবাদ
আপনি মোবাইল আমি আপনার প্রথম খবর আমি আপনি আমার বন্ধু তোমার পবিত্র আত্মা পবিত্র সালাদ নাই খেয়ে আদায় টাইম লাগে মানে তারা দেখা পাচ্ছে নতুন পা চলে ব্যাগ বাড়তি বিদা করে আর আইটেম ধুনে সে চলে তারা কমেন্ট কর লাগে বলি ঘর পার্সেল করে দিব ঘরও পার্সেল আছে মানে এ গাহরি দেখ ডালি ভাত খাই ওই বাইদ ওই ওয়া হয়ে গেল কি মাংস খাচ্ছে বলে মুরগি মাংস এগুলো দেখাই দেবো না কি মাংস ওই পলি এগুলা গরু মাংস খাচ্ছে দেখ এই ছানাটাকে তো ভালো কোনটা খাবো তোর আয় দেখবি রে পেছে হ্যাঁ হ্যাঁ বুঝি কি খাচ্ছে দেখাই দেখবে রাজপুরিয়া দেখছি খাই দিছে রে মাটু কি খাইছ গরু মাংস এইগুলা ডাংরা গাউরি ডালিয়ে গেল ও দিকে আর মামা घर दे लतन खाबे और माँ लेके जाए कहाँ लेके जाए ए ओके मैं নাই দিব না একবার বাবাকে রাগ উঠাই দিয়েছে যাতে আর বাবা নাই বুঝবে চিকনা মই লাগে